নমস্কাৰ, টাইম এটৰ দৰ্শকলৈ মই দীপাংকুৰে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ভাৰতৰ পিছত এতিয়া আমেৰিকায়ো টিকটক বন্ধ কৰিব পাৰে আৰু এই ইংগিতেই প্ৰদান কৰিছে এতিয়া আমেৰিকাই। বহুকেইটা চাইনিজ এপ বন্ধ কৰাৰ দিশে অগ্ৰসৰ হৈছে আমেৰিকাই আৰু ডনাল্ড ট্ৰাম্পেও ইতিমধ্যে সেই ইংগিতেই প্ৰদান কৰিছে টিকটক বন্ধ হ'ব পাৰে আমেৰিকাতো। চাইনিজ এপ টিকটক এতিয়া বন্ধ কৰাৰ দিশে অগ্ৰসৰ হৈছে আমেৰিকা। ভাৰতত ইতিমধ্যে 59টাকৈ চাইনিজ এপ বন্ধ কৰিছে, তাৰ ভিতৰত অন্যতম জনপ্ৰিয় এপ আছিল টিকটক আৰু আমেৰিকায়ো টিকটক এপ বন্ধ কৰাৰ দিশে অগ্ৰসৰ হৈছে। আমি টাইমেটৰ দৰ্শকক সেই গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ। ভাৰতৰ পিছত আমেৰিকাত নিষিদ্ধ হ'ব পাৰে টিকটক। আমেৰিকা ইতিমধ্যে বহুকেইটা চাইনিজ এপৰ ওপৰত নজৰ ৰাখিছে আৰু বন্ধ কৰিব পাৰে টিকটক। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এই ইংগিত ইতিমধ্যে প্ৰদান কৰিছে আৰু কালিৰ দিনটোতো বিদেশ মন্ত্ৰী মাইক পম্পেও কৈছিল এই কথা আৰু যিকোনো মুহূৰ্তত বন্ধ হৈ পৰিব পাৰে এই চাইনিজ এপসমূহ। বহুকেইটা চাইনিজ এপৰ ওপৰত ইতিমধ্যে নজৰ ৰাখিছে আমেৰিকাই আৰু চীনৰ বিৰুদ্ধে ইতিমধ্যে অন্য এখন যুদ্ধ আৰম্ভ কৰিছে। ভাৰতৰ পিছত আমেৰিকায়ো সেই যুদ্ধ আৰম্ভ কৰিছে ডিজিটেল ষ্ট্ৰাইকৰ জৰিয়তে আৰু চীনৰ বহুকেইটা এপৰ ওপৰত ইতিমধ্যে নজৰ ৰাখিছে। ভাৰতত ইতিমধ্যে 59টাকৈ চাইনিজ এপ বন্ধ কৰিছে আৰু তাৰ পিছতে আমেৰিকায়ো এই একেই সিদ্ধান্ত ল'বলৈ অগ্ৰসৰ হৈছে। আমি এই বিষয়ে অধিক কথা পাতিম। নিউজ ডেস্কত আছে জ্যোতিদীপ বৈশ্য। জ্যোতিদীপ বৈশ্য, পোনপটীয়াভাৱে আপোনাৰ ওচৰলৈ আহিছোঁ। ইতিমধ্যে ভাৰতত 59টাকৈ চাইনিজ এপ বন্ধ কৰা হৈছে, তাৰপিছত এতিয়া আমেৰিকায়ো সেই ইংগিতেই প্ৰদান কৰিছে, আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পেও সেই ইংগিত প্ৰদান কৰিছে। হয় দীপাংকৰ, এটা গুৰুত্বপূৰ্ণ কথা, ভাৰতে ইতিমধ্যে যি পথ দেখুৱাইছে চীনৰ বিৰুদ্ধে, 59টাকৈ চাইনিজ মোবাইল এপ নিষিদ্ধ কৰা হৈছিলে। মাইক পম্পেয়ে কালি, যি ষ্টেট ছেক্ৰেটেৰী আছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিদেশ মন্ত্ৰী মাইক পম্পেয়ে, কালি ফক্স নিউজৰ এক ইণ্টাৰভিউত কৈছিলে যে টিকটককে ধৰি আন কেইবাটাও চাইনিজ এপৰ ওপৰত তেওঁলোকে নজৰ ৰাখিছে, যিকোনো মুহূৰ্তত নিষিদ্ধ হ'ব পাৰে। আৰু আজি আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে মাইক পম্পেয়ে কোৱা কথাৰেই পুনৰাবৃত্তি কৰিছে। যিটো ইণ্টাৰভিউ আছিলে, আমি ইণ্টাৰভিউটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গেৰি ভেন চেষ্টাৰ্নে যি এটা সাক্ষাৎকাৰ লৈছিলে ডনাল্ড ট্ৰাম্পৰ, সাংবাদিকগৰাকীৰ সাক্ষাৎকাৰত ডনাল্ড ট্ৰাম্পে আজি ক'লে যে হয়, তেওঁলোকে টিকটককে ধৰি কেইবাটাও এপ নিষিদ্ধ কৰাৰ বাবে ইতিমধ্যেই সিদ্ধান্ত লৈছে, ইতিমধ্যে এক প্ৰকাৰৰ চিন্তা চৰ্চা কৰিছে আৰু যিকোনো মুহূৰ্তত ভাৰতৰ দৰে আমেৰিকা যুক্তৰাষ্ট্ৰটো টিকটক নিষিদ্ধ হ'ব পাৰে। কেৱল টিকটকে নহয়, ট্ৰাম্পে আজি ৰাষ্ট্ৰপতিগৰাকীয়ে কৈছে, কেৱল টিকটকে নহয় কেইবাটাও চাইনিজ এপৰ ওপৰত তেওঁলোকে নজৰ ৰাখিছে। দীপাংকৰ, ইতিমধ্যে গম পায় যে চীন আৰু আমেৰিকাৰ মাজতো সংঘাত সৃষ্টি হৈছিলে, চীন ভাৰতৰ মাজতো সংঘাতৰ সৃষ্টি হৈছিলে। চীনৰ তেতিয়া যি হাৱাই কোম্পানী আছে, হুৱাই কোম্পানী ইতিমধ্যেই মোবাইল কোম্পানীত আমেৰিকাই নিষিদ্ধ কৰিছে আৰু এতিয়া টিকটককে ধৰি কেইবাটাও মোবাইল এপ আমেৰিকাই নিষিদ্ধ কৰিব পাৰে, আমেৰিকাৰ ৰাষ্ট্ৰপতিয়ে ইংগিত দিছে। মূল কথা কি কি? প্ৰথম কথা, ভাৰতে যিটো কথা প্ৰসংগ উত্থাপন কৰিছে, টিকটক এনেকুৱা এটা কোম্পানী, যদিও তেওঁলোক এটা কোম্পানী হয়, চীনৰ কমিউনিষ্ট পাৰ্টিৰ সকলো, যেতিয়াই বিচাৰে সকলো তথ্য তেওঁলোকে চীনৰ কমিউনিষ্ট পাৰ্টিলৈ পঠিয়ায়, CCPলৈ সকলো তথ্য পঠিয়ায়, এই ব্যক্তিগত তথ্যসমূহ সংগ্ৰহ কৰে আৰু তালৈ পঠিয়াই দিয়ে। সেই একে অভিযোগ আমেৰিকা যুক্তৰাষ্ট্ৰত উত্থাপন হৈছে। আমেৰিকাৰ কেইবাগৰাকীও চিনেটৰে তেওঁলোকৰ চিনেটত, তেওঁলোকৰ সদনত এই কথা উত্থাপন কৰি কৈছিলে যে আমেৰিকান নাগৰিকৰ ব্যক্তিগত তথ্য চীনৰ এই কোম্পানী টিকটকে সংগ্ৰহ কৰে আৰু তাৰপিছত চীন চৰকাৰে যেতিয়াই বিচাৰে সেই তথ্যসমূহ তেওঁলোকে এই তথ্যসমূহ চীন চৰকাৰক প্ৰদান কৰে, অৰ্থাৎ গোপনীয় তথ্য প্ৰদান কৰা হয়। ইয়াৰ জৰিয়তে এই লোকসকলৰ জীৱনৰ ওপৰত প্ৰভাৱ পেলাব পাৰে, তেওঁলোকক মানসিকভাৱে, চাইকলজিকেলি তেওঁলোকৰ ওপৰত প্ৰভাৱ পেলাব পাৰে, এনেকুৱা অভিযোগ টিকটকৰ ওপৰত উঠিছিলে। সেইবাবে ভাৰতত টিকটক নিষিদ্ধ হৈছে, 59টা চাইনিজ মোবাইল এপ নিষিদ্ধ কৰা হৈছে আৰু আমেৰিকা যুক্তৰাষ্ট্ৰই এতিয়া যিকোনো মুহূৰ্তত টিকটক নিষিদ্ধ কৰিব পাৰে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড জে ট্ৰাম্পে আজি এই কথা এক সাক্ষাৎকাৰত উল্লেখ কৰিলে। কালি মাইক পম্পেয়ে ফক্স নিউজৰ সাক্ষাৎকাৰত কৈছে যে তেওঁলোকে টিকটককে ধৰি এই চাইনিজ এপসমূহ নিষিদ্ধ কৰিব। ইয়াত এতিয়া দুটা কথা আছে, ভাৰতত টিকটক নিষিদ্ধ হোৱাৰ লগে লগে এই বজাৰখনত যথেষ্ট প্ৰভাৱ পৰিছে, টিকটকে বহু কোটি টকাৰ ৰাজহ হেৰুৱাবলগীয়া হৈছে, এই কোম্পানীসমূহৰ ওপৰত মাধমাৰ পৰিছে আৰু তাৰ বাবেই চীনৰ বিদেশ মন্ত্ৰীয়ে এই বিষয়টোক লৈও মন্তব্য কৰিবলগীয়া হৈছে। এতিয়া যদি আমেৰিকাতো টিকটক নিষিদ্ধ হৈ থাকে, আমেৰিকাতো টিকটক ব্যৱহাৰকাৰীৰ সংখ্যা যথেষ্ট বেছি আৰু তাৰ পৰা টিকটকে বৃহৎ পৰিমাণৰ ৰাজহ আমেৰিকাৰ পৰা সংগ্ৰহ কৰে, যদি আমেৰিকাই ভাৰতৰ দৰে টিকটককে ধৰি আন বহু মোবাইল এপ নিষিদ্ধ কৰি দিয়ে, ইয়াৰ ফলত চীনৰ এই কোম্পানীসমূহ, যি চাইনিজ কোম্পানীসমূহ আছে, সেইসমূহ প্ৰায় একাষৰীয়া হৈ পৰিব, তেওঁলোকৰ ৰাজহৰ লোকচান হ'ব,
কিয়নো তেওঁলোকে নিয়ম নামানে, চীনৰ কমিউনিষ্ট পাৰ্টিয়ে যি কয় তাকেই কৰে, জিনপিঙে যি কয় তেওঁলোকে তাকেই কৰে, নিয়ম তেওঁলোকে নামানে। গতিকে আমেৰিকা যুক্তৰাষ্ট্ৰই যদি নিষিদ্ধ কৰি দিয়ে, ইয়াৰ প্ৰভাৱ কিন্তু বিশ্বতেই পৰিব। ভাৰতে পথ দেখুৱালে, আমেৰিকাই নিষিদ্ধ যদি কৰি দিয়ে, ইয়াৰ পিছত ক্ৰমান্বয়ে ইউৰোপৰ অন্যান্য দেশ, ইউনাইটেড কিংডম আছে, সেইসমূহ দেশেও ক্ৰমান্বয়ে টিকটকৰ নিচিনা এপ বা আন মোবাইল চাইনিজ এপসমূহ নিষিদ্ধ কৰি দিব পাৰে। তাৰ ফলত চীন সংকটত পৰিব, অৰ্থনৈতিকভাৱেও চীনক ঘেৰা হৈছে, সামৰিকভাৱেও চীনক ঘেৰা হৈছে। এনেকুৱা বহু কাৰণত চীনৰ যে একনায়কত্ববাদী যি চিন্তাধাৰা, চীনে যে সমগ্ৰ বিশ্বৰ এক প্ৰকাৰ প্ৰভুত্ব স্থাপনৰ সামৰিক শক্তিৰ জৰিয়তে যি চিন্তা চৰ্চা কৰিছে, তাক যে বিশ্ববাসীয়ে মানি নলয়, বিশ্ববাসীয়ে যে চীনক উভতি ধৰিব, এনেকুৱাসমূহ ঘটনাই তাকেই প্ৰমাণ কৰিছে। আৰু আমেৰিকাৰ নিচিনা শক্তিশালী ৰাষ্ট্ৰৰ যেতিয়া ৰাষ্ট্ৰপতিয়ে ক'ব যে তেওঁলোকে টিকটককে ধৰি অন্যান্য মোবাইল এপসমূহ বেন কৰাৰ বাবে চিন্তা চৰ্চা কৰিছে, কিয়নো ব্যক্তিগত তথ্য চুৰি কৰি চীনৰ চৰকাৰক দিয়ে, এয়া সঁচাকৈ চীনৰ বাবে উদ্বেগজনক খবৰ। কিন্তু ভাৰতে দেখুওৱা পথতে এতিয়া আমেৰিকা আগবাঢ়ি গৈছে, সেয়াও এটা ডাঙৰ কথা। দীপাংকৰ হয় জ্যোতিদীপ বৈশ্য, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। আৰু আমি টাইম এটৰ দৰ্শকলৈ ইতিমধ্যে জনাইছো যে ভাৰতে ইতিমধ্যে ভাৰতৰ পিছত আমেৰিকাইও নিষিদ্ধ কৰাৰ বাবে অগ্ৰসৰ হৈছে। টিকটক আৰু বহুকেইটা চাইনিজ এপৰ ওপৰত ইতিমধ্যে নজৰ ৰাখিছে আমেৰিকাই, আৰু ভাৰতৰ পিছতেই আমেৰিকাইও সেই একে পন্থাই গ্ৰহণ কৰিছে এতিয়া চীনৰ বিৰুদ্ধে।